এইবেলি আমাৰ ইউপিপিএলৰ জিত নিশ্চিত এজন সাংসদ, ঠিক তেনেদৰে অসম গণ পৰিষদৰ এজন সাংসদ তেখেতসকলে পাবলৈ সক্ষম হ'ব। এই দিশত আমি আগবাঢ়ি আছো। অসম গণ পৰিষদৰ নেতাসকলে তিনিটাকৈ আসন বিচাৰিব পাৰে, তিনিটাই খেলিব পাৰে, কিন্তু এইবাৰ আমি এটা দিবই লাগিব, তেওঁলোক জিতাম এইটো কৈছোঁ যে অসম গণ পৰিষদে জিতিব। এইবাৰ অগপৰ যি হাতীৰ প্ৰতীক আছে, হাতীৰ প্ৰতীকত এজন সাংসদ পাবলৈ সক্ষম হ'ব। সেইটোতো আমাৰ ইতিমধ্যে আলোচনাও হোৱা নাই, আৰু আমি আমাক যি এটা ছিট দিম বুলি কৈছে এটা ছিটৰ প্ৰশ্ন অহাই নাই। সেইটো আমিতো নাজানো, সেইটো তেওঁ সুধিব লাগিব। জয়ী হোৱা ছিটেই বিচাৰিম আমি, য'ত জয়ী হ'ব নোৱাৰোঁ তেনেধৰণৰ আসন আমি এইবাৰ লোৱাত আমি আপত্তি কৰিম। আমাৰ মাননীয় মুখ্যমন্ত্ৰী আৰু বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ লগত আলোচনা কৰি আমি আসন আমি ল'ম, কিন্তু এইটো নহয় যে এখন আসন এৰি দিব আৰু আমি সেইটোত ক্ষান্ত থাকিম, সেইটো কেতিয়াও হ'ব নোৱাৰে। চিল মাৰা যিটো কথা ক'লে যে মানে আমাৰ প্ৰাৰ্থিত্বৰ যিটো তালিকা সেইটো চিল মাৰা বুলি যিটো কথা কৈছে, এতিয়া চিল মাৰা কওঁতে মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে নেকি যে এ জি পিক এখন দিছোঁ বুলি? তেতিয়াওতো কোৱা নাই। মই বুজি পালোঁ, কিন্তু চিট কেইখন দিছে মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে নেকি? চিল মাৰিব পাৰে, কিন্তু কাক কেইখন আসন দিছে সেই কথাটোতো মাননীয় মুখ্যমন্ত্ৰীয়ে কোৱা নাই। সেইটো ভৱেশ কলিতা ডাঙৰীয়াৰ মন্তব্য, কাৰণ নিৰ্বাচনী যিটো আপোনাৰ মিত্ৰতা বা চিট শ্বেয়াৰিং বুলি কয়, এইটোতো ভাৰতীয় জনতা পাৰ্টিৰ কেন্দ্ৰীয় নেতৃত্বৰ লগত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা মৰ্মে হ'ব। সেইকাৰণে অসম গণ পৰিষদ, আমি সকলোৱে ইতিহাস অকণমান মনত ৰাখিব লাগিব, অসম গণ পৰিষদ দলে অসমৰ 14টা সমষ্টিত প্ৰায় 10-11টা সমষ্টিত ইয়াৰ পূৰ্বে কিন্তু জয়লাভ কৰিছে লোকসভা সমষ্টিত বিভিন্ন সময়ত। এইবেলি আমাৰ ইউপিপিএলৰ জিত নিশ্চিত এজন সাংসদ, ঠিক তেনেদৰে অসম গণ পৰিষদৰ এজন সাংসদ তেখেতসকলে পাবলৈ সক্ষম হ'ব। এই দিশত আমি আগবাঢ়ি আছোঁ। অসম গণ পৰিষদৰ নেতাসকলে তিনিটাকৈ আসন বিচাৰিব পাৰে, তিনিটাই খেলিব পাৰে, কিন্তু এইবাৰ আমি এটা দিবই লাগিব, তেওঁলোক জিতাম এইটো কৈছোঁ যে অসম গণ পৰিষদে জিতিব। এইবাৰ অগপৰ যি হাতীৰ প্ৰতীক আছে, হাতীৰ প্ৰতীকত এজন সাংসদ পাবলৈ সক্ষম হ'ব। সেইটোতো আমাৰ ইতিমধ্যে আলোচনাও হোৱা নাই, আৰু আমি আমাক যি এটা ছিট দিম বুলি কৈছে এটা ছিটৰ প্ৰশ্ন অহাই নাই। সেইটো আমিতো নাজানো, সেইটো তেওঁ সুধিব লাগিব। জয়ী হোৱা ছিটেই বিচাৰিম আমি, য'ত জয়ী হ'ব নোৱাৰোঁ তেনেধৰণৰ আসন আমি এইবাৰ লোৱাত আমি আপত্তি কৰিম। আমাৰ মাননীয় মুখ্যমন্ত্ৰী আৰু বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ লগত আলোচনা কৰি আমি আসন আমি ল'ম, কিন্তু এইটো নহয় যে এখন আসন এৰি দিব আৰু আমি সেইটোত ক্ষান্ত থাকিম, সেইটো কেতিয়াও হ'ব নোৱাৰে। চিল মাৰা যিটো কথা ক'লে যে মানে আমাৰ প্ৰাৰ্থিত্বৰ যিটো তালিকা সেইটো চিল মাৰা বুলি যিটো কথা কৈছে, এতিয়া চিল মাৰা কওঁতে মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে নেকি যে এ জি পিক এখন দিছোঁ বুলি? তেতিয়াওতো কোৱা নাই। মই বুজি পালোঁ, কিন্তু ছিট কেইখন দিছে মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে নেকি? চিল মাৰিব পাৰে, কিন্তু কাক কেইখন আসন দিছে সেই কথাটোতো মাননীয় মুখ্যমন্ত্ৰীয়ে কোৱা নাই। সেইটো ভৱেশ কলিতা ডাঙৰীয়াৰ মন্তব্য, কাৰণ নিৰ্বাচনী যিটো আপোনাৰ মিত্ৰতা বা ছিট শ্বেয়াৰিং বুলি কয়, এইটোতো ভাৰতীয় জনতা পাৰ্টিৰ কেন্দ্ৰীয় নেতৃত্বৰ লগত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা মৰ্মে হ'ব। সেইকাৰণে অসম গণ পৰিষদ, আমি সকলোৱে ইতিহাস অকণমান মনত ৰাখিব লাগিব, অসম গণ পৰিষদ দলে অসমৰ 14টা সমষ্টিত প্ৰায় 10-11টা সমষ্টিত ইয়াৰ পূৰ্বে কিন্তু জয়লাভ কৰিছে লোকসভা সমষ্টিত বিভিন্ন সময়ত।